সাবস্ক্রাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকলৈ লৈ আহিছোঁ কঁঠালৰ আইচক্ৰীম বা কুলফি এতিয়া যিহেতু কঁঠালৰ বতৰ আৰু গৰমো যথেষ্ট পৰিছে গতিকে ইমান গৰমত আমি যদি কিবা এটা ঠাণ্ডা খাবলৈ পাওঁ নিশ্চয় আমাৰ ভাল লাগিব নহয়নে গতিকে গৰমত খাবৰ উপযোগীকৈ আজি আপোনালোকলৈ আগবঢ়াম কঁঠালৰ আইচক্ৰীম বা কুলফি কঁঠালৰ আইচক্ৰীম বনাবৰ কাৰণে এয়া মই লৈছোঁ কঁঠালৰ ফুট অলপ আৰু কঁঠালৰ ফুটখিনিৰ পৰা মই গুটিখিনি আঁতৰাই লৈছোঁ এতিয়া এইখিনি মিক্সিত মই পিচি ল'ম আৰু নহলে হাতেৰেও ৰস উলিয়াই ল'ব পাৰে মই মিক্সিত দি পেলাই এইখিনি এতিয়া পিচি ল'ম এয়া মিক্সিৰ জাৰ এটা লৈ লৈছোঁ আৰু এতিয়া কঁঠালৰ গোটেইখিনি ফুট মই মিক্সিৰ জাৰটোত দি দিম আৰু ইয়াৰ লগতে মই দি দিম কেইটামান ইলাইচি অপচনেল হয় নিদিলেও কথা নাই এতিয়া খপখন লগাই দিলোঁ এয়া এইখিনি ভালকৈ গুড়া কৰি লোৱা হৈ গ'ল এতিয়া এইখিনি মই বাতি এটাত উলিয়াই লৈছোঁ এতিয়া গেছত কেৰাহী এটা বহাই লৈছোঁ আৰু ইয়াত দিছোঁ মই এগিলাচ গাখীৰ আৰু লগতে দিছোঁ কেইটামান খিচমিচ মই ফ্লেমটো মিডিয়ামত ৰাখিছোঁ এতিয়া গোটেইখিনি ভালকৈ লৰাই থাকিম গাখীৰখিনি অলপ কম হৈ নোযোৱালৈকে লৰাই থাকিব লাগিব গাখীৰখিনিৰ উতল আহিছে এতিয়া মই ইয়াত দিছোঁ 2 চামুচ চেনি আপোনালোকে মিঠাটো নিজৰ অনুসৰি দিব চেনিখিনি দি আকৌ লৰাই দিছোঁ যাতে চেনিখিনি ধুনীয়াকৈ গলি যায় আৰু এয়া গাখীৰৰ পৰিমাণটো কমি গ'ল এতিয়া মই ইয়াত দি দিম পেষ্ট কৰি লোৱা কঁঠালখিনি আৰু কঁঠালৰ পেষ্টখিনি দি পেলাই ভালকৈ লৰাই দিছোঁ এইখিনি এতিয়া মিডিয়াম ফ্লেমতে ঘনাই ঘনাই লৰাই থাকিব লাগিব লাহে লাহে ডাঠ হৈ আহিছে আৰু অলপ ডাঠ হোৱালৈ ইয়াৰ ৰখিব লাগিব মিশ্ৰণখিনি উতলি আহিছে আৰু এয়া ডাঠ হৈ গ'ল এতিয়া গেছ অফ কৰি দিব লাগিব এয়া গেছ অফ কৰি দিলোঁ এতিয়া মই এই মিশ্ৰণখিনি বেলেগকৈ বাতি এটাত উলিয়াই ৰাখিম যাতে সোনকালে ঠাণ্ডা হয় আৰু এইখিনি ঠাণ্ডা হৈ গ'ল এতিয়া মই গোটাই লৈছোঁ এটা প্লাষ্টিকৰ বাতি আৰু বাতিটো খপথকা হ'ব লাগিব এতিয়া মই মিশ্ৰণখিনি এই বাতিটোত বাকি দিম এয়া বাকি দিয়া হৈ গ'ল এইখিনি অকণমান বহাই এনেকৈ দিছোঁ যাতে মিশ্ৰণখিনি ভালকৈ ছেট হৈ যায়
এতিয়া খপ লগাই দিলোঁ আৰু মিশ্ৰণখিনি এটা বাতি নটাৰ কাৰণে মই দুটা বাতিত ভাগ কৰি লৈছোঁ আপোনালোকে ডাঙৰ এটা বাতিটো ল'ব পাৰে এতিয়া এইখিনি ফ্ৰিজত ৰাখিব লাগিব 5 পৰা 6 ঘণ্টামান মই আইচ বক্সত এতিয়া বাতি দুটা ৰাখি দিম আপোনালোকে 5-6 ঘণ্টা ৰাখিব পাৰে বা গোটেই ৰাতিটোৰ কাৰণেও ৰাখি দিব পাৰে দুইটা বাতি মই আইচ বক্সত দি দিছোঁ আৰু এয়া প্ৰায় 6 ঘণ্টামান ৰখাৰ পিছত মই উলিয়াই আনিছোঁ এয়া ধুনীয়াকৈ আইচক্ৰীম ৰেডি হৈ গ'ল এতিয়া খপটো খুলি চাওঁচোন কি হৈছে ভিতৰত এয়া চাওকচোন আমাৰ আইচক্ৰীম বা কুলফি ৰেডি হৈ গ'ল এতিয়া এইখিনি কাটি চাওঁ কেনেকুৱা হয় বাহ ধুনীয়াকৈ সেট হৈ গ'ল গোটেই কঁঠালৰ মিশ্ৰণখিনি এতিয়া কাটি উলিয়াই লওঁ পিচখিনি চাওকচোন কিমান সুন্দৰকৈ হৈ গৈছে কঁঠালৰ আইচক্ৰীম বা কুলফি দেখিয়ে খাওঁ খাওঁ লগা নাইনে মোৰতো দেখিয়ে খাওঁ খাওঁ লাগিছে আপোনালোকৰ লাগিছেনে কমেণ্ট কৰি জনাবচোন আৰু ৰেচিপিটো কেনেকুৱা পালে সেইটোও জনাব আৰু গৰম পৰিছে যিহেতু নিশ্চয় এবাৰ বনাই খাই চাব তেনেহ'লে আজিৰ ৰেচিপিটো ইমানেই যদি ভাল লাগিলে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি আপুনি নতুন তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন ৰেচিপি ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ